হ্যাঁ গাইস, ওয়েলকাম ব্যাক টু দ্য চ্যানেল। এটা আকৌ এটা নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজিৰ এটা বিশেষ এটা আপডেট লৈ আনিলোঁ। তো এই আপডেটটো হ'ল পিংকল প্ৰটিউচ ইউটিউব চেনেলৰ পৰা। তো পিংকল প্ৰটিউচ ইউটিউব চেনেলৰ যোৱাকালি আমি মানে গম পাইছোঁ যে পিংকল প্ৰটিউচ দাই নিজৰ যি ইউটিউব চেনেল, সেই ইউটিউব চেনেলৰ জৰিয়তে এটা কমিউনিটি পোষ্ট কৰিছিলে। তো সেই কমিউনিটি পোষ্টৰ বিষয়ে মই অকণমান জনাব বিচাৰিছোঁ। তো সেই মানে কমিউনিটি পোষ্টটো হ'ল আবেগ। তো আবেগ শ্বৰ্ট ফিল্ম অতি সোনকালে পিংকল প্ৰটিউচ যাৰ মানে আপকামিং প্ৰজেক্ট হয়, তো অতি সোনকালে মানে আহি আছে আবেগ শ্বৰ্ট ফিল্ম। তো অতি ভাল খবৰ বুলি ক'ব লাগিব, কাৰণ বহুতো ভাল ভাল শ্বৰ্ট ফিল্ম মানে পিংকল প্ৰটিউচ দাই আমাক দি আহিছে। তো এইবাৰো মানে এইটো মানে খুব ভাল হ'ব বুলি আমি আশা কৰিলোঁ। আৰু আশা কৰোঁ আপোনালোক সকলোৱে পিংকল প্ৰটিউচ দাৰ যি মানে আপকামিং প্ৰজেক্ট আবেগ শ্বৰ্ট ফিল্ম, সকলোৱে মানে সঁহাৰি দিব বুলি আমি আশা কৰিলোঁ। তো এইখিনি আছিলে গাইজ আপডেটটো। তো বিশেষ একো নাই আৰু। তো এইখিনি আছিলে। তো আকৌ এটা নতুন ভিডিঅ' লগ পাম আপোনালোকক। তো